নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলোৰে ভালে চাগে, আৰু মোৰ ভালেই আছোঁ। আৰু এইকেইদিনতো বনাই আছোঁ ভিডিঅ', গম পাই চকী ডিঙি ফিল্ডৰ পৰা, তাত ইক' টুৰিজিম ফেষ্টিভেল হৈ আছে। তো আজি একদম লাষ্ট আৰু আৰু আজি আছে মিষ্টাৰ মিছ এণ্ড কিছ ইক' টুৰিক, তো তালৈ গৈ আছোঁ। আগৰ বছৰ এই শ্ব'টো ময়ে পাতিছিলোঁ, কিন্তু এইবছৰ মানে অলপ অসুবিধাৰ কাৰণে পাতিব পৰা নাই, আৰু কৰোণাৰ পৰাই মই একচুৱেলি ফেশ্বনৰ লগত একদম জড়িত হ'ব পৰা নাই, বহুতখিনি কামো ওলাইছে আৰু কৰোণাইটো চব শেষেই কৰিছিলে। তো ব'লক বৰ্তমান যাওঁ, তাৰপৰা আপোনালোকক দেখাওঁ এইবছৰ শ্ব'টো, যদিও ডাইৰেক্টলি জড়িত নাই, অলপ অলপ তথাপিতো তাত জড়িত আছোঁ। তো ব'লক তাৰপৰা আৰম্ভ কৰোঁ সকলো। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এক্সপ্ল'ৰ উইথ আৰিয়ানলৈ। লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ'। পাই গ'লোহি আৰু আজিতো লাষ্ট হয়, তো বেয়াও লাগিছে অলপ মনটো, এইকেইদিন বহুত ফূৰ্তি লাগি আছিলে। তো আজি লাষ্ট ইভেণ্ট আছে আমাৰ মিষ্টাৰ মিছ কিছ ইক' টুৰিক। তো ব'লক ভিতৰলৈ যাওঁ, কি কি হৈ আছে ভিতৰত চাওঁগৈ। সঁচাকৈ এইকেইদিন বহুত বেছি এক্সট্ৰিম ফূৰ্তি কৰিলোঁ, বহুত ভাল লাগিলে, আৰু কাইলৈ পৰা আকৌ নিজান আৰু। আৰু এয়া পূৰ্ণগতিত পূৰা মেকআপ চলি আছে, সকলোকে মেকআপ কৰি থকা হৈছে, কাৰণ মেকআপটো সোনকালে কৰিব লাগে, কাৰণ বহুত দেৰি লাগে মেকআপত। এয়া আমাৰ লগত আছে আমাৰ অফিচিয়েল মেকআপ আৰ্টিষ্ট পিংকি বা। তো এয়া পিংকি বা, নমস্কাৰ। তো হৈ আছে সব? এতিয়া ষ্টুডেণ্টবোৰে কৰি আছে, আশা কৰোঁ যে শ্ব'টো ভালে ভালে হওক, আজি বতৰটো যিহেতু ভাল। আচ্ছা ঠিক আছে, থেংক ইউ বা। বেক কেমেৰাটি দেখাই আছোঁ, ষ্টেজ কৰিঅ'গ্ৰাফি চলি আছে। তো বৰ্তমান হৈ আছে ফাইনেল কৰিঅ'গ্ৰাফি। তো আমাৰ কৰি আছে ভাস্কৰ দাই, এইফালে হৈ আছে, লাগি আছে ভাস্কৰ দা? বঢ়িয়া। আজি এইটোৱে ধামাকা আৰু লাষ্ট, কাইলৈ মনটো বেয়া লাগিব চাগে অলপ, আজি এইকেইদিনতকে এটলিষ্ট মানুহ আছে। আজি চবৰে দুখ মানে, আৰু আজি এইটো লাষ্ট হয়, তো সব আজিৰ পৰা সামৰণি মাৰিব। তো এইবিলাক আৰু ষ্টল, বাইদেউ এইকেইদিন বিক্ৰী বাৰ্তাবিলাক ঠিকেই আছে ন? বেয়া ডাইৰেক্টলি কৰিছে, বেয়া উপায় নাই আৰু, বতৰো কৰিছিলে, কিন্তু আজি চব আজি লাষ্ট ডে হয়, কিন্তু আজি ৰ'দ ওলাইছে। এই বতৰটো যদি আগৰ পৰা থাকিলেহেঁতেন এনেকুৱা অৱস্থা কেতিয়াও নহ'লেহেঁতেন। তো মানে লাকেও চাথ নিদিলে, ভগৱানেও চাথ নিদিলে, একচুৱেলি মানে ষ্টল লগোৱা মানুহখিনিক। তো আমাৰ লগত চুকালপা আছে, এফালে শ্ব' ষ্টপাৰ হয় প্লাছ কৰিঅ'গ্ৰাফি চুকালপাই কৰিছে, এক্সপিৰিয়েঞ্চটো কৈ দিয়া। আৰু এফালে মানস দা আছে, আৰু মানস দা এতিয়া বৰ্তমান মেকআপ কৰি আছে, আৰু মানস দাক মই চিনাকি কৰিবলৈ দৰকাৰ নাই, কিন্তু তথাপিতো কৰি দিছোঁ, নেশ্যনেল ইণ্টাৰনেশ্যনেল মেণ্টৰ হয় ন মানস দা? ঠিক আছে, তুমি কিবা ক'বা নেকি? বিশেষ একো নকওঁ, ভাল লাগিছে আহি আৰু তোমাকো লগ পালোঁ। তো তোমাৰ ইউটিউব চেনেল যাতে আৰু আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ, লাইক কমেণ্ট ছাবস্ক্ৰাইব যি কৰিব আছে চবেই কৰি দিবা, তাকে মই আশা কৰিছোঁ সবৰ পৰা। থেংক ইউ, থেংক ইউ। বাকী ইয়াত এতিয়াও কালচাৰেল ইভেণ্ট বেলেগ বেলেগ হৈ আছে, মই এবাৰ দেখিছোঁ, দেখাইছোঁ আপোনালোকক, আৰু এফালে ক্ৰাউড চাওক, আজি ক্ৰাউড এতিয়া বিহুৰ বতৰ, বহাগৰ বতৰ, ইয়াত কিবা কিবি এতিয়া ইতিমধ্যে বিহু আহি পদূলি মুখত দেখাবলৈ চেষ্টা কৰিছে। আৰু অলপ দেৰি পিছত আমাৰ ফেশ্বন শ্ব'টো ষ্টাৰ্ট হৈ আছে, আমাৰ প্ৰতিযোগীসকল আছে চব মানে সাজি কাচি ৰেডি, তেওঁলোকৰ ওচৰলৈ যাওঁ। অলপ দেৰি পিছত শ্ব' ষ্টাৰ্ট হৈ আছে, এক্সাইটেড চব?
आज अक्षिता का बर्थडे है, ये मेरा बेबी है और हम उसका मासी है। बोलो हम कौन है आपका, सबसे क्यूट वाला बोलो। ये हम इसका सबसे क्यूट वाला मासी है और दिस इज हाउ काशम एंटरटेनमेंट सेलिब्रेट ईच एंड एवरीवन्स बर्थडे मेड बी अ स्पेशल ओकेजन और वी आर लाइक अ फैमिली मैन एंड वी हैव नो वर्ड्स टू डिस्क्राइब हाउ ग्रेटली वी आर बाउंडेड विद लव एंड प्रॉस्पेरिटी। सो हैट्स ऑफ। আৰু মুকু গামোচা এখন পিন্ধালে, কিন্তু মই ভিডিঅ'টো আজি ইয়াতে সামৰিব লাগিব। মই উইনাৰ চুইনাৰখিনি আপোনালোকক দেখাব নোৱাৰিম, কাৰণ মোৰ ইমাৰ্জেঞ্চি কাম এটা ওলালে। আপোনালোকে ইয়াৰ অফিচিয়েল ছাইটত গৈ পেলাই উইনাৰখিনি নাম জানিব। আৰু মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। টেক কেয়াৰ, কিপ স্মাইলিং, টাটা, বাই বাই।